নমস্কাৰ আপোনালোকে চাই আছে E-Pathshala ইউটিউব চেনেল। আপোনালোকে জানেই যে গুৱাহাটী বিশ্ববিদ্যালয়ে ইতিমধ্যে 4 ইয়াৰ আন্ডাৰগ্ৰেজুৱেট প্ৰগ্ৰেমৰ 4th সেমিষ্টাৰৰ পৰীক্ষাৰ প্ৰপত্ৰৰ আৰম্ভ কৰি দিছে, অৰ্থাৎ যোৱাকালিৰ পৰা আৰম্ভ হৈছিলে। গতিকে এই ভিডিঅ'টোত মই আপোনালোকক দেখাই দিম যে সমৰ্থ পৰ্টেলৰ জৰিয়তে আপোনালোকে আপোনালোকৰ যি পৰীক্ষাৰ প্ৰপত্ৰ আছে সেইটো কেনেকৈ ফিল আপ কৰিব লাগিব। গতিকে আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিব। কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে এতিয়ালৈকে আপোনালোকে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। গতিকে এতিয়া হওক আজি আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া চাওক আপোনালোকে নিশ্চয় ডিছপ্লেত দেখিছে, এইটো হৈছে গুৱাহাটী ইউনিভাৰ্চিটিৰ সমৰ্থ পৰ্টেল। আৰু এই পৰ্টেলৰ জৰিয়তে আপোনালোকে আপোনালোকৰ যি পৰীক্ষাৰ প্ৰপত্ৰ আছে পূৰণ কৰিব লাগিব। এই যি ৱেবছাইট আছে ৱেবছাইটৰ লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি থৈ দিম। আপোনালোকে তাৰ পৰা আহি এই যিটো ৱেবছাইট আছে ৱেবছাইটটো এক্সপ্ল'ৰ কৰিব পাৰিব। আৰু তাৰপিছত ইয়াত আপোনালোকৰ যিটো এনৰলমেণ্ট নাম্বাৰ আৰু ইয়াত যিটো পাছৱৰ্ড আছে এনৰলমেণ্ট নাম্বাৰ আৰু পাছৱৰ্ডটো দি ইয়াত লগইনত ক্লিক কৰি ল'ব। যেতিয়া লগইনত ক্লিক কৰিব এনেকুৱা এটা ইণ্টাৰফেচ আহিব। ইয়াত চাওক এক্সাম ফৰ্ম ফিলিং ইজ 2 step প্ৰচেছ। ফাৰ্ষ্ট চিলেক্ট ইউৰ সেমিষ্টাৰ কোৰ্চ, দেন এক্সামিনেশ্যন ছেকশ্যন। ইয়াত আপোনালোকে কি কৰিব লাগিব, ইয়াত যিটো এক্সামিনেশ্যন ছেকশ্যন আছে এই এক্সামিনেশ্যন ছেকশ্যনত ক্লিক কৰিব লাগিব, বা ইয়াতো আপোনালোকৰ যিটো এক্সাম ফৰ্ম ক্লিক হেয়াৰ বুলি আছে ইয়াত জাষ্ট ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ আহিব। ইয়াত চাওক ৰেজিষ্ট্ৰেশ্যন অপেন ফৰ ৰেগুলাৰ এক্সামিনেশ্যন 4th semester 2024-25 মে জুন ৰেগুলাৰ জিঅ'। ইয়াত কোডটো দিয়া আছে। ইয়াত চাওক ক্লিক হিয়াৰ ফৰ এক্সামিনেশ্যন ফৰ্ম, ইয়াত যিটো আছে ইয়াত জাষ্ট ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ ইয়াত কিছু ডিটেইলছ আহিব। ইয়াত আপোনালোকৰ চাওক দুটা অপশ্যন হৈ আছে এক্সামিনেশ্যন ছেকশ্যন। ইয়াত আপোনালোকে PWD অৰ্থাৎ পাৰ্চন উইথ ডিফিকাল্টিজ হয় নেকি, যদিহে হয় ইয়াত যিটো হয় সেইটো চিলেক্ট কৰিব, আৰু যদিহে নহয় তেতিয়াহ'লে নট এপ্লিকেবল এইটো দিব। এইটো দিয়াৰ পিছত ইয়াত আপোনালোকৰ যিটো ছাবমিট অপশ্যন আছে ছাবমিট অপশ্যনত ক্লিক কৰিব। ইয়াত যদি আহিছে ছাবমিট অপশ্যনত ক্লিক কৰি দিব। এনেকুৱা ইণ্টাৰফেচ আহিব। অহাৰ পিছত ইয়াত চাওক ক্লিক হিয়াৰ ফৰ পে'মেণ্ট, ঠিক আছে। ইয়াত আপোনালোকে ক্লিক হিয়াৰ ফৰ পে'মেণ্টত ক্লিক কৰাৰ পিছত আপোনালোকে যিটো পে'মেণ্ট আছে পে'মেণ্টটো কৰিব লাগিব। আৰু সেই যি পে'মেণ্ট আছে পে'মেণ্ট কৰাৰ পিছত আপোনালোকে সেইখন ৰিচিপ্ট লৈ মহাবিদ্যালয়ত জমা দিব লাগিব। যিহেতুকে মই ইয়াত পে'মেণ্টটো কৰিব বিচৰা নাই, কিন্তু এইটো প্ৰচেছ শেষত আছে যে ইয়াত আপোনালোকে ক্লিক কৰি পে'মেণ্ট কৰিব লাগিব। ইয়াত জাষ্ট ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত আপোনালোকৰ যিটো পে'মেণ্ট আছে পে'মেণ্টত ক্লিক কৰিব। ইয়াত QR IDৰ জৰিয়তেও কৰিব পাৰে, 790 টকা কাটিব। গতিকে এনেকৈ আপোনালোকে আপোনালোকৰ যি পৰীক্ষাৰ প্ৰপত্ৰ আছে প্ৰপত্ৰ ফিল আপ কৰিব পাৰিব। E-Pathshala পৰিয়ালৰ তৰফৰ পৰা সকলোকে পৰীক্ষাৰ কাৰণে শুভেচ্ছা জ্ঞাপন কৰিলোঁ। অন্য এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈকে মই জয়কলিতাই এই ভিডিঅ'ৰ পৰা বিদায় ল'ব বিচাৰিছোঁ। বিদায় লোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। যদি ভিডিঅ'টো চাই আছে লাইক কৰিব, যদিহে ভিডিঅ'টো শ্বেয়াৰ কৰিব পৰা বিধৰ হৈছে বুলি ভাবিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ভিডিঅ'টো আপোনালোকৰ যিমানবিলাক মহাবিদ্যালয়ৰ হোৱাটছআপ গ্ৰুপ আছে তাত শ্বেয়াৰ কৰিব।